গুড মৰ্ণিং, আপোনালোক কেনে আছে? নিশ্চয় ভালে আছে, ময়ো ভালেই আছোঁ। আজি বহুতো ব্যস্ততাৰ মাজত চিকেনৰ এটি সুন্দৰ ৰেচিপি আপোনালোকলৈ লৈ আহিছোঁ। একচুৱেলি চিকেন বেলেগ বেলেগ ধৰণৰ ৰেচিপি ময়ো দিছোঁ আৰু বনাওঁ বেলেগ বেলেগ ধৰণে। আজি মই অলপমান বেলেগ ধৰণে বনাইছোঁ। একচুৱেলি চিকেনৰ ৰেচিপিটোৰ নাম দিবলৈ মোৰ নাম নাই, তথাপিতো দৈ দি বনাইছোঁ কাৰণে মই চিকেনৰ ৰেচিপিটোৰ নাম দিছোঁ দহি চিকেন। তো দৈ দি বনোৱাৰ কাৰণে মই দহি চিকেন এটি ৰেচিপি আপোনালোকলৈ লৈ আহিছোঁ। অতি সুন্দৰ ৰেচিপি, চিম্পল ৰেচিপি, আপোনালোকে চাব বুলি আশা কৰিলোঁ। আহক চাওঁ মই কিদৰে দৈ দি এটি সুন্দৰ আৰু অতি সহজতে বনাব পৰা ৰেচিপি লৈ আহিছোঁ। আহক চাওঁ। এয়া চাওক, মই বনাই হৈ যোৱাৰ পিছত এতিয়া আপোনালোকক অলপ অলপকৈ দেখাইছোঁ। প্ৰথমতে মই কেৰাহীখন পাতি লৈ পিঁয়াজ, মই চাৰিটা মিডিয়াম চাইজৰ পিঁয়াজ মিহি মিহিকৈ কাটি লৈছিলোঁ। এনেদৰে কাটি লৈছিলোঁ। এতিয়া মই পিঁয়াজখিনি ডিপ ফ্ৰাই কৰিম। ফ্ৰাই কৰি মই এইখিনি কাঢ়ি থ'ম, তাৰপিছতে মই পেষ্ট কৰিম। প্ৰথমতে মই পিঁয়াজখিনি ভাজি লৈছোঁ। এয়া গেছটো মই মিডিয়ামত ৰাখিছোঁ। অন্যহাতে মই আপোনালোকক এক ঘণ্টা মই চিকেনখিনি মেৰিনেট কৰি ৰাখিছিলোঁ। ইয়াত মই আধা কাপ দৈ দিছোঁ, জিৰা পাউডাৰ দিছোঁ, ধনিয়া পাউডাৰ এচামুচ দিছোঁ, তাৰপিছতে মই কাশ্মীৰী মিৰ্চ দিছোঁ। এইখিনি মই এক ঘণ্টা মেৰিনেট কৰি ৰাখিলোঁ। এতিয়া এফালে চাওঁ মোৰ পিঁয়াজখিনি হৈ গৈছে। এইখিনি মই এতিয়া তেলৰ পৰা কাঢ়ি ৰাখিম, কাঢ়ি ঠাণ্ডা হ'বলৈ দিছোঁ, তাৰপিছত পেষ্ট কৰিবলৈ ভাল হ'ব। আৰু মই লগতে কেইটামান, 12টামান মই কাজু লৈছোঁ। ইয়াৰ লগতে কাজুখিনিও পেষ্ট কৰি ল'ম। অন্যহাতে মই কেৰাহীটো আকৌ পাতি লৈ তাতে মই লং, ইলাচি, ডালচেনি আৰু তেজপাত দুখিলা দি দিছোঁ। দিয়াৰ পিছতে মই মেৰিনেট কৰি ৰখা চিকেনখিনি ইয়াতে দি মই ভাজিম অলপ দেৰি। ইয়াত মছলা আৰু বেলেগ একো দিয়া নাই, চিকেন মছলা মই দিয়া নাই। আপোনালোকক কৈছোঁৱেই, মেৰিনেট কৰি থওঁতে মই জিৰা পাউডাৰ আৰু আধা চামুচ মাত্ৰ ধনিয়া পাউডাৰ দিছিলোঁ। সাধাৰণতে মই যিয়ে নবনাওঁ, মই ধনিয়া পাউডাৰটো দিবলৈ অলপ বেয়া পাওঁ, খুব কম মই ধনিয়া পাউডাৰ ইউজ কৰোঁ। তাৰপিছত মই ঢাকোন লগাই থ'লোঁ। এতিয়া আকৌ ঢাকোন উদঙাই চাইছোঁ। চাওক, সুন্দৰকৈ উতলি আছে। গেছটো মই বঢ়াই দিয়া নাই, মিডিয়ামতেই ৰাখিছোঁ। এতিয়া মই সুন্দৰকৈ লৰাই দিছোঁ। তাৰপিছতে মই যিখিনি পেষ্ট কৰি ৰাখিছিলোঁ, আপোনালোকক কৈছোঁৱেই পেষ্ট কৰিম বুলি, পিঁয়াজ আৰু পিঁয়াজৰ ভজা পিঁয়াজ আৰু কাজু ইয়াতে পেষ্ট কৰি ৰাখিছিলোঁ, মই দি দিছোঁ। এতিয়া সুন্দৰকৈ লৰাই দিম। কিন্তু মই এটা কথা মেৰিনেট কৰোঁতে ক'বলৈ থাকি গৈছে, মোৰ মেৰিনেট কৰোঁতে মই আদা ৰচুনৰ পেষ্ট এচামুচো দিছিলোঁ প্ৰথমতে, আপোনালোকক ক'বলৈ নহ'লে চৰি। এয়া মই আকৌ ঢাকোন লগাই থৈ দিছোঁ। 5 মিনিট ঢাকোন লগালোঁ, তাৰপিছত মই
আকৌ উদঙাই চাইছো সাউ ইমান ধুনিয়া কালার আহিছে তার পিছতে মই অলমান দি দিছো কিসমিস অতি সহজ রেসিপি নহয় নে কিন্তু খাবলে বহুত বেলেগ লাগে বহুত টেস্ট লাগে গতিকে এয়া মই ইয়াতে বেলেগ ফ্লেভার আহিবর কারণে কিউরা ওয়াটার অলমান দি দিছো ডাঙৰ চামুচৰে এচামুচ দিয়া নাই ডাঙৰ চামুচৰ ঠিক মই এচামুচতকৈ অলপমান কম দিছোঁ এয়া মই কিউৰা ৱাটাৰ দি দিলোঁ এতিয়া মোৰ চিকেনৰ বেলেগ ধৰণৰ সুন্দৰ ৰেচিপি হৈ গ'ল আপোনালোকলৈ আগবঢ়ালোঁ চাওক সুন্দৰ দেখিবলৈ যেনেকুৱা লাগিছে খাবলৈ অতি সুন্দৰ হয় আপোনালোকেও ট্ৰাই কৰি চাব বুলি মই আশা ৰাখিছোঁ এতিয়া মই ওপৰতে দি দিম গৰম মছলা অকণমান গৰম মছলা দি দিলোঁ চাওক মছলা বহুত কম কিন্তু খাবলৈ বহুত টেষ্টি এয়া চাওক মই এতিয়া ছাৰ্ভ কৰিবলৈ ৰেডি কৰিলোঁ সুন্দৰ লাগিছে নহয় জানো ইমান দেৰি মোৰ ভিডিঅ'টো চাই থকাৰ কাৰণে আপোনালোকক ধন্যবাদ জনালোঁ পুনৰ আপোনালোকৰ কাষলৈ মই নতুন নতুন ভিডিঅ' দিয়াৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ